কথা ফাঁসি মোটা খাই লও সেতে পুরদি মোটা কো তুমজন কি কও কাজিয়া নকরবি আর এক তা লগত মই কাজি নকরি কি এনকে নাছিন নকি হ্যাঁ খাই লও মই জ এই মানুটু যেখনৰ পৰা আমাৰ ঘৰত সোমাইছে আমাৰ ঘৰত যে কি কি ঘটবা লাগছে ইটো ঘটা নাই ইতেহে ঘটবো ইটো দি থুব লাগা হোৱা নাই কি হ'ব এখন এই খুৰখিনত মোক কোনো বিশ্বাস নকৰে ভাল কথা কুলিও পুয়া কথা বুলি ভাবে কিনো হ'ব এই সুখীটো একলাই পুজি পোৱা মানুহ আছিল আৰু সুখীটো ঘৰত নাই मोर कथा आरो मोय कोआ मोटे जुदि तोय नसला मा कुसुम कुसु ए आंगली तोय दि मोय तो बाकी केटा व्यवहार न करू सेटे पुरदि मोटो गो तार दुम नसा कु बिलरा मोय दुम जुदि दिउ माटीर उपर थाक पाइ नुरबे गुम पाबे मिसा मिसि के काइजा तो कुरबा है मुराटो आइ गेस्टिक ओ मिठे मैडम तू आही पाली মা কুসুম সুরতে ধরা বেশি কই গম পালি না ও কাশুম দে সাহাব নি কেন আইলা বিশে হে কাকা আইভা বিশ বিশিল কিন্তু দালি মি বয়ে আইভা না লাকা কাকা হি তিরি হি আইলে মিলে ধরি গিনে মারবে পাল্লা হই আই হই দে হুম খে আহি পালি বিশে দালি মি ভালে আছে না আছে দে বউ দালি মি বউ ভালে আছে ইয়ে ঘরর হুরু মই না আইবু দালি মি ম্যাডামে ভালে না ঠিকেন কে থাকবু ও মিথে আসল ঘটনা তো কি গম পালি না ই ঘরর মানুহে সরুলাল কিনো কোৱাও মিম সাহাব মেলনু মোৰ কেনকে ঘৰ মানুহ হলে হেতৰি কি আমাৰ ঘৰৰ লগত কিমান ভাল কাকাৰো ভাল বন্ধু হে কাৰণে বয়ে ঘৰৰ মানুহ বুলি কৈছি অ পিছে এটা গাঁৱৰ মানুহে সব মিলি বিৰা ডাঙৰ বিচাৰ দিছি আমাৰ সখিয়তো তাতে গৈছি হয় নেকি পিছে বা মিটিংত কি সিদ্ধান্ত লয় মোৰ মুটিটো এটো তামাম বানপানী হৈ আছে নহয় মাৰি কিনে নদীত উল্টাই দিলিয়ে হয় হেই ৰাইজে তেনেকৈ শাস্তি নেৰে নহয় মুঠতে উচিত শাস্তি এটাই দিব অ হৈ দে বৌ কি ঠিক কথাই কৈছা মুঠতে সি যাতে ভৱিষ্যতে চুৰ কৰিব নোৱাৰে হে আমি যে কি কথাগিলা পাতি আছোঁ ইমান ভাল খবৰ আছে তালিমিৰ খবৰ সোধাই নাই বহি পেলাই কথাখিনি পাতোৱা আহ ৰচোন মিঠা মেডাম কি মাইনাটোক লগ পাইছা নাকি হে তেৰি তই সেইবোৰ একো নাইছ না দে কিনো কোৱা ঐ কি কৈছি সিগিলা বাদ দি ঐ জিলাপি মুঠতে তই ইমান কাম কৰাৰ দৰকাৰ নাই এতিয়া মিঠাই আহিছি নহয় চব কাম তাকে কৰিব দিবি তই খালি এটা কথাতে লাগি থাকা ঘরের কাম আমি সবই মিলি করো দেখো মই একলাই নকরু নহয় সুক্তা তোর লগত একটু কাম না জি বুঝে গেছি মেলরে বুদ্ধি লবা লাগবো মই কি কইছা তুই হে মেলর বুদ্ধি লবা লাগবো কি বুদ্ধি লওয়ায় তুই মা কসম ভুক লাগলি তামাম খাম আর খাই কেনে পুরপুর কে ঘরের ঘুমে কেনে কই থাকি মই একা তো কোনে খুই পুহি রাখবো এ হ্যাঁ লাগে ইয়াত লাগে শুনা পাইছো
দৃষ্টিকোক লাগি থৈ দি হা কি হৈছে এ দূৰ আমাক এনেনে কিয় মাৰছা পাগল হৈছে নেকি পাগল বুলি কোৱাইছা হা ইমান দূৰৰ লৈকে শুনা পাইছো তনে ঘৰৰ ভিতৰত কি কৰি আছা আৰু তই কি কৰি দৃষ্টিকে কোনো দেখা থাকি আজি তুমি খাই কোনো কয় হা ইমান নিলাজ তই আৰু তই ভাল লগা কুকুৰ খামুখে খাইছি তই বিনা দুখত মোক দুইবাৰ মাৰছা আৰু কথা কবাইছা বিনা দুখত তুই ইমান হাতহাতিৰ তোক মাৰা লাজ নাইটা কুকুৰ আজি ৰঙিলি বহ তোৰ কথা মই চব কওঁ আজি মোৰ সংসাৰে শেষ হৈ গেল এই বস্তু কেইটা কিন্তু দেখাত সৰু খোৱা চিষ্টেমটো কিবা খাব লাগে না মা কচু নাখাঙে যা ও জিলাপি।